আসারত উপস্থিত হয় শিক্ষামন্ত্রী রনোজ পেগু কেবাখন স্কুলত গুণোৎসবৰ মূল্যায়নৰ পৰ্যবেক্ষণ কৰে শিক্ষামন্ত্রী গৰাকীয়ে বৰাকত শিক্ষাৰ গুণগত মান উন্নত বুলি প্ৰকাশ কৰিছে মন্ত্রী গৰাকীয়ে বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে ব্যৱস্থা গ্ৰহণৰ আশ্বাস প্ৰদান কৰিছে মন্ত্রী গৰাকীয়ে লক্ষীপুৰৰ বিধায়ক শিক্ষক লগতে ছাত্ৰ-ছাত্ৰীৰ হৈতে মত বিনিময় কৰে ৰাজ্য বঙালী মাধ্যমৰ বিদ্যালয় লগতে চৰকাৰী ইংৰাজী মাধ্যমৰ হাই স্কুলো পৰিদৰ্শন কৰে শিক্ষামন্ত্রী গৰাকীয়ে উৎসৱৰ লক্ষ্য উদ্দেশ্যটো বুজি লওক আমাৰ ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ অধীনত মানে ৰাষ্ট্ৰীয় শিক্ষাৰ অধিকাৰ আইনৰ অধীনত ক্লাছ ওৱানৰ পৰা এইটৰ লোকে ল'ৰা ছোৱালী পৰীক্ষাত ফেইল নকৰে অট'মেটিক প্ৰমোশ্যন হয় এতিয়া ল'ৰা ছোৱালী অট'মেটিক প্ৰমোশ্যন হয় হ'বই বুলি পেলাই শিক্ষকেও এৰি দিয়ে ছাত্ৰ ছাত্ৰী শিক্ষকে এৰি দিয়াৰ পাছত ছাত্ৰ ছাত্ৰীও ঢিলা কৰি দিয়ে এনেওতো পাছ কৰিম প্ৰমোশ্যন হৈ যাওঁ সেইকাৰণে গুণোৎসৱ অনুষ্ঠিত কৰা হৈছে পাছটো অট'মেটিক হ'ব কিন্তু কি শিকিলে কি শিকা নাই তাৰ মূল্যায়ন লাৰ্ণিং গেপ কিবা আছে নেকি এতিয়া আজি মই কৈ আহিছোঁ ক্লাছ ফাইভৰ ল'ৰা ছোৱালীবিলাকে ফ'ৰৰ পৰীক্ষা দি আছে মই ছাত্ৰ ছাত্ৰীসকলক সুধিছোঁ যে ফেইল কৰিলে কি হ'ব ইজনে সিজনৰ মুখলৈ চাইছে এতিয়া ক্লাছ ফাইভৰ ল'ৰা ছোৱালীয়ে ফ'ৰৰ পৰীক্ষাটো যদি ফেইল কৰে তাৰমানে তাৰ অৰ্থটো হ'ব তেওঁলোকে ফ'ৰৰ কিতাপবিলাক আকৌ পঢ়িব লাগিব স্কুলৰ শিক্ষকসকলে ফ'ৰৰ ক্লাছবিলাক তেওঁলোকে আকৌ ল'ব আসারত উপস্থিত হয় শিক্ষামন্ত্রী রনোজ পেগু কেবাখন স্কুলত গুণোৎসবৰ মূল্যায়নৰ পৰ্যবেক্ষণ কৰে শিক্ষামন্ত্রী গৰাকীয়ে বৰাকত শিক্ষাৰ গুণগত মান উন্নত বুলি প্ৰকাশ কৰিছে মন্ত্রী গৰাকীয়ে বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে ব্যৱস্থা গ্ৰহণৰ আশ্বাস প্ৰদান কৰিছে মন্ত্রী গৰাকীয়ে লক্ষীপুৰৰ বিধায়ক শিক্ষক লগতে ছাত্ৰ-ছাত্ৰীৰ হৈতে মত বিনিময় কৰে ৰাজ্য বঙালী মাধ্যমৰ বিদ্যালয় লগতে চৰকাৰী ইংৰাজী মাধ্যমৰ হাই স্কুলো পৰিদৰ্শন কৰে শিক্ষামন্ত্রী গৰাকীয়ে উৎসৱৰ লক্ষ্য উদ্দেশ্যটো বুজি লওক আমাৰ ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ অধীনত মানে ৰাষ্ট্ৰীয় শিক্ষাৰ অধিকাৰ আইনৰ অধীনত ক্লাছ ওৱানৰ পৰা এইটৰ লোকে ল'ৰা ছোৱালী পৰীক্ষাত ফেইল নকৰে অট'মেটিক প্ৰমোশ্যন হয় এতিয়া ল'ৰা ছোৱালী অট'মেটিক প্ৰমোশ্যন হয় হ'বই বুলি পেলাই শিক্ষকেও এৰি দিয়ে ছাত্ৰ ছাত্ৰী শিক্ষকে এৰি দিয়াৰ পাছত ছাত্ৰ ছাত্ৰীও ঢিলা কৰি দিয়ে এনেওতো পাছ কৰিম প্ৰমোশ্যন হৈ যাওঁ সেইকাৰণে গুণোৎসৱ অনুষ্ঠিত কৰা হৈছে পাছটো অট'মেটিক হ'ব কিন্তু কি শিকিলে কি শিকা নাই তাৰ মূল্যায়ন লাৰ্ণিং গেপ কিবা আছে নেকি এতিয়া আজি মই কৈ আহিছোঁ ক্লাছ ফাইভৰ ল'ৰা ছোৱালীবিলাকে ফ'ৰৰ পৰীক্ষা দি আছে মই ছাত্ৰ ছাত্ৰীসকলক সুধিছোঁ যে ফেইল কৰিলে কি হ'ব ইজনে সিজনৰ মুখলৈ চাইছে এতিয়া ক্লাছ ফাইভৰ ল'ৰা ছোৱালীয়ে ফ'ৰৰ পৰীক্ষাটো যদি ফেইল কৰে তাৰমানে তাৰ অৰ্থটো হ'ব তেওঁলোকে ফ'ৰৰ কিতাপবিলাক আকৌ পঢ়িব লাগিব স্কুলৰ শিক্ষকসকলে ফ'ৰৰ ক্লাছবিলাক তেওঁলোকে আকৌ ল'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত